Aditya L1, Amar dekhor pratham to solar mission or jihokol bigyaniye kam korisile, jihokole hei solar mission or hei spacecraft konor kisu gurutwapurna payload toyar korisile, janene teluke perfume porjonto byabohar kora nasil. আনকি এআই নহয় তেওঁলোকে যেটো ফেসিলিটিত কাম কৰিছিলে যেটো ৰুমত তেওঁলোকে বিশেষ ধৰণৰ যন্ত্ৰপাতিৰ হৈতে সুহজিত কাটিং এজ টেকনোলজিৰ যেটো কক্ষত তেওঁলোকে কাম কৰিছিলে সেই কক্ষটো এটা চিকিৎসালয়ৰ এখন হস্পিটেলৰ এটা আইসিইউ কক্ষতকৈ জানেনে 100,000 গুণ বেছি সাফা আছিল এই ধৰণৰ কিছু কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো আদিত্য L1 সম্পৰ্কে আমাৰ দেশৰ প্ৰথমটো সৌৰ মিশন সূৰ্যা ভিজন সম্পৰ্কে আমাৰ গোটেই দেশতে উৎসুকতাৰ অন্ত নাই চৰ্চা অব্যাহত আছে কিন্তু তাৰ মাজতে এনেকুৱা এটা খবৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে যে খবৰটো হৈছে যে যিসকল সায়েন্টিষ্টে ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰোফিজিক্সত কাম কৰি এই যানখনৰ বা এই স্পেচক্ৰাফ্টখনৰ যিটো প্ৰাইমাৰী পেলোড VELC ভিজিবল এমিশ্যন 9 কৰোনা গ্ৰাফ তৈয়াৰ কৰিছিলে তেওঁলোকে জানেনে পারফিউম লগোৱাৰ পৰা অৰ্থাৎ সুগন্ধি ব্যৱহাৰ কৰাৰ পৰা তেওঁলোকে বিৰত আছিলে কাৰণটো জানিলেও আপুনি আচৰিত হ'ব এটা স্পেস মিশনত এটা সৰু এটা সামান্য এটা কথাও কেতিয়াবা ডাঙৰ অঘটনতা ঘটাব পাৰে আৰু সেইখিনি যাতে নহয় তাৰ বাবে আমাৰ বিজ্ঞানীসকলে আমাৰ সায়েন্টিষ্টসকলে প্ৰতিটো কথা যথেষ্ট সূক্ষ্মভাৱে তেওঁলোকে অধ্যয়ন কৰে প্ৰতিটো কম্পনেণ্ট প্ৰতিটো দিশ তেওঁলোকে হিচাপ নিকাচ কৰি পৰীক্ষা নিৰীক্ষা কৰিহে তেওঁলোকে নিশ্চিত হয় আৰু তাৰ পিছত তেওঁলোকে পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়ে সেয়া আদিত্য L1ই হওক সেয়া চন্দ্ৰযানেই হওক সেয়া লাগিলে আন কোনো ছেটেলাইটৰ মিছনৰ কথাই হওক প্ৰত্যেক মিছনতে এনেকুৱা কিছু কথা থাকে যিসমূহ খুটি নাতি মাৰি আমাৰ বিজ্ঞানীসকলে সমগ্ৰ পৰ্যায়বোৰ আগবঢ়াই লৈ গৈ থাকে কিন্তু জানেনে আদিত্য L1ৰ যি আদিত্য L1 প্ৰায় 20 বছৰীয়া এটা দীঘলীয়া যাত্ৰাৰ অন্ত অৱশেষত আমি উৎক্ষেপণ কৰিবলৈ সক্ষম হৈছোঁ ইছৰোই উৎক্ষেপণ কৰিছে শ্ৰীহৰিকোটাৰ পৰা 2 ছেপ্টেম্বৰত এই মিছনটোৰ বাবে যিসকল বিজ্ঞানীয়ে এই মিছনটোৰ প্ৰাইমাৰী পেলোড পেলোড মানে এই যানখনত থকা কিছু যন্ত্ৰ যিয়ে সূৰ্যটোক অধ্যয়ন কৰিব বা এখন ছেটেলাইটত থকা বা এখন মহাকাশ যানত থকা কিছু অংশ যিয়ে বিভিন্ন অধ্যয়নবোৰ কৰে বা বিভিন্ন পৰীক্ষা নিৰীক্ষাবোৰ কৰে যি ধৰণে আমি চন্দ্ৰযানৰ কথা আপোনালোকক জনাই গৈছোঁ যে চন্দ্ৰ পৃষ্ঠত কি ধৰণে কোনবিধ যন্ত্ৰ কেনেকুৱা ধৰণৰ কাম কাজবোৰ কৰিছে একেধৰণৰ প্ৰত্যেকখন স্পেচ ক্ৰাফ্টৰে নিজৰ নিজৰ কিছু কিছু তেনেকুৱা অংশ থাকে বিশেষত্ব থাকে বা ইনষ্ট্ৰুমেণ্ট থাকে আৰু এই যি আদিত্য L1 আমাৰ সূৰ্যাভিযানৰ যিখন যান এই যানখনৰ মূল যি প্ৰাইমাৰী পেলোড 7টাকৈ পেলোডৰ ভিতৰত অন্যতম মূল যিটো পেলোড হৈছে সেয়া হৈছে VELC আৰু এই ভিজিবল এমিশ্যন 9 কৰোনা গ্ৰাফ তৈয়াৰ কৰা বা যিসকল বিজ্ঞানীয়ে ইয়াক নিৰ্মাণ কৰিছিলে তেওঁলোকে প্ৰতিটো কম্পনেণ্টৰ ভাইব্ৰেশ্যন কিমান হ'ব প্ৰতিটো কম্পনেণ্টে কি পৰ্যায়ত কেনেকৈ কাম কৰিব সেই গোটেই ক্ৰুচিয়েল ফেক্টৰসমূহ সেয়া ডিটেক্টৰছ কম্বাইন কৰি অপটিকেল এলিমেণ্টছ সংযোগ কৰালৈকে গোটেইখিনি সম্পূৰ্ণৰূপে তেওঁলোকে হিচাপ এটা এটা বস্তু হিচাপ কৰি তেওঁলোকে তৈয়াৰ কৰিছে বেংগালুৰুত এই আদিত্য L1ৰ এই প্ৰাইমাৰী পেলোডটো তৈয়াৰ কৰা হৈছিলে ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰোফিজিক্সৰ আমাৰ বিজ্ঞানীসকলে তৈয়াৰ কৰিছে আৰু তেওঁলোকে এটা কাটিং এজ অৰ্থাৎ ক'বলৈ গ'লে সহজ ভাষাত একেবাৰে অত্যাধুনিক এটা ফেচিলিটি তেওঁলোকে এই কাম কাজবোৰ কৰে আৰু জানেনে তেওঁলোকে যেতিয়া কাম কৰিছিলে এই ফেচিলিটিটো তেওঁলোকে বিশেষ ধৰণৰ পোচাক পৰিধান কৰিছিলে আৰু বিশেষ ধৰণৰ হাইজিন তেওঁলোকে বিশেষভাৱে মেইনটেইন কৰিবলগীয়া হৈছিলে এটা ক্লিন ৰুম এই ক্লিন ৰুমত অৰ্থাৎ প্ৰতিটো দিশ তাত বাহিৰা কোনো যাতে এলিমেণ্টৰ প্ৰৱেশ নঘটে আৰু যি ঘটিলে হয়তো সেই যিবিধ যন্ত্ৰ তৈয়াৰ কৰি আছে তেওঁলোকে সেই যন্ত্ৰপাতিত কিছু সেই বাহিৰা কম্পনেণ্টে যাতে ব্যাঘাত নজন্মায় তাৰ বাবে খুব বিশেষ ধৰণৰ তেওঁলোকে এটা ক'বলৈ গ'লে হাইজিন বুলিয়ে কওঁ বা বিশেষ ধৰণৰ এটা প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে সেই কক্ষটোত তেওঁলোকে কাম কৰিছিল আৰু যি ফেচিলিটিটো ইতিমধ্যে আৰম্ভণিতে কৈছোঁ যে ইমান চাফা বা ইমান চাফ চিকুণ তেওঁলোকে বৰ্তাই ৰাখিছিলে ইমান চাফ চিকুণভাৱে যে সেয়া এটা প্ৰয়োজনীয়তা এইখিনি আছিলে যে সেয়া এটা আইচিইউতকৈ 100,000 গুণ অধিক চাফা এটা কণ্ট্ৰলড এনভাইৰনমেণ্টত আমাৰ বিজ্ঞানীসকলে কাম কৰে কণ্ট্ৰল মানে সম্পূৰ্ণৰূপে গোটেইখিনি নিয়ন্ত্ৰিত হৈ থাকিব লাগিব এটা নিৰ্দিষ্ট পেৰামিটাৰ্ছ সেই গোটেই কক্ষটোৱে বা ফেচিলিটিটোৱে এটা নিৰ্দিষ্ট পেৰামিটাৰ্ছ মানি চলিব লাগিব তেনেকুৱা হ'ব লাগিব গোটেই দিশবোৰ আৰু তাৰ মাজত আমাৰ এই পেলোডবোৰ তৈয়াৰ কৰা হয় আৰু যিসকলে আদিত্য L1ত যিসকল বিজ্ঞানীয়ে বিশেষকৈ মনোনিৱেশ কৰি আছিলে বা তেওঁলোকে এই দায়িত্ব কান্ধত লৈ তেওঁলোকে আগবঢ়াই লৈ গৈছিল মিছনটো তেওঁলোকে আনকি এই পৰ্যায়লৈকে গৈছিলে গৈ যে তেওঁলোকে যাতে পাৰফিউমত বাহিৰা কোনো কম্পনেণ্ট থাকে বিভিন্ন
ধৰণৰ কম্পনেণ্টেৰে পাৰফিউম আমি জানো যে বিভিন্ন ধৰণৰ কম্পনেণ্টৰ হৈতে পাৰফিউমসমূহ তৈয়াৰ কৰা হয় আৰু সেই কম্পনেণ্টসমূহে অৰ্থাৎ পাৰফিউমৰ কম্পনেণ্টে গৈ যাতে তেওঁলোকে কাম কৰি থকা বা তেওঁলোকে ডেভেলপ কৰি থকা যন্ত্ৰবিধত কোনো ধৰণৰ যাতে ব্যাঘাত নজন্মায় বা এক্সটাৰ্নেল পাৰ্টিকেল হিচাপে যাতে কোনো ধৰণৰ তাত খেলি মেলি নকৰে তাৰ বাবে তেওঁলোকে পাৰফিউম এৰাই চলিছিল যিকোনো ইলেক্ট্ৰষ্টেটিক ডিছচাৰ্জৰ পৰা বা কণ্টামিনেশ্যনৰ পৰা আঁতৰাই তেওঁলোকে এটা বিশেষ পোচাক পৰিধান কৰি তেওঁলোকে সেই কাম কাজ কৰিছিল ইতিমধ্যে আপোনালোকক জনাইছোঁ আৰু আনকি পাৰফিউম পৰ্যন্ত কিয় এৰাই চলিছিলে সেইখিনিও আপোনালোকক ইতিমধ্যে ক'লোঁ লগতে জানেনে আৰু কিছু কথাও ইয়াত আছে সংযোজিত হৈ পৰিস্থিতিটো এনেকুৱা যে হস্পিটেলৰ আই চি ইউ তাতকৈ 100,000 গুণ অধিক চাফ চিকুণকৈ পৰিষ্কাৰ কৰি ৰাখিব লাগে তেনেকুৱা এটা ফেচিলিটি য'ত আমাৰ এইসকল বিশেষ বিজ্ঞানীয়ে এই বিশেষ যন্ত্ৰপাতি ডেভেলপ তেওঁলোকে কৰে বিশেষ ধৰণৰ হেপা এয়াৰ ফিল্টাৰ্ছ ব্যৱহাৰ কৰা হৈছিলে হাই এফিচিয়েঞ্চি পাৰ্টিকুলেট এয়াৰ ফিল্টাৰ্ছ তেওঁলোকে ব্যৱহাৰ কৰিছিলে লগতে আন বিভিন্ন ধৰণৰ তেওঁলোকে দিশ ব্যৱহাৰ কৰি বা বিভিন্ন ধৰণৰ বস্তু তেওঁলোকে ব্যৱহাৰ কৰি এই হাইজিন তেওঁলোকে মেইনটেইন কৰি চলিছিল আনকি জানেনে তেওঁলোকে যিসকল বিজ্ঞানীয়ে তাত কাম কৰি আছিলে তেওঁলোকে যি মেডিচিনেল স্প্ৰে কেতিয়াবা আমাৰ শৰীৰত প্ৰয়োজন হয় মেডিচিনেল স্প্ৰে হিচাপে চিকিৎসকে কেতিয়াবা আগবঢ়ায় পৰামৰ্শ আগবঢ়ায় তেনেকুৱা ধৰণৰ মেডিচিনেল স্প্ৰে পৰ্যন্ত তেওঁলোকে সেইখিনি ঠাইত য'ত তেওঁলোকে ডেভেলপ কৰি আছিলে তেওঁলোকৰ যন্ত্ৰপাতিবোৰ তাত তেওঁলোকে ব্যৱহাৰ কৰা নাছিল এইধৰণে কিছু কথা পোহৰলৈ আহিছে আৰু এইবোৰ বিষয় এতিয়া চৰ্চিত হৈছে সকলোৰে মুখে মুখে যিসকলে স্পেচৰ কথা এই ছায়েন্স এণ্ড টেকন'লজিৰ কথা জানি ভাল পায় বা যিসকলে উৎসুকতা ৰাখে বা এইসকল কথা এইসমূহ কথা অধিক জানিবলৈ চেষ্টা কৰে তেওঁলোকৰ মাজত এই বিষয়খিনিয়ে কিন্তু শেহতীয়াকৈ যথেষ্ট চৰ্চা লাভ কৰিছে আচলতে মূল উদ্দেশ্যটোৱে এইটো আছিলে আমাৰ বিজ্ঞানীসকলৰ যাতে কোনো ধৰণৰ বেলেগ পাৰ্টিকেলে তেওঁলোকৰ এই যি বছৰ যোৰা বছৰৰ পিছত বছৰ দিনৰ পিছত দিন যোৰা তেওঁলোকৰ যি কাম কাজ তাত যাতে শেষ মুহূৰ্তত গৈ কোনো ব্যাঘাত নজন্মায় তেওঁলোকৰ প্ৰজেক্ট যাতে একেবাৰে সঠিক গতিত তেওঁলোকৰ আগবাঢ়ে তাৰ বাবে ইমানখিনি দিশ তেওঁলোকে চাই চিতি চলিছিলে আৰু এইখিনি কিছু শেহতীয়া কথা আপোনালোকক জনাবলৈ বিচাৰিছিলোঁ জনালোঁ আৰু এই ধৰণৰ বিশেষ যেতিয়া ছেটেলাইট ধৰণৰ বা যিহেতু স্পেচ টেকন'লজিত যেতিয়া কাম কৰিব বিজ্ঞানীসকলে তেওঁলোকে নিৰ্দিষ্ট বহুখিনি কথা চাই চিতি তেওঁলোকে প্ৰজেক্ট এটা লৈ আগবাঢ়ে বা মিছন এটা যেতিয়া তেওঁলোকে কাম কৰে তেওঁলোকে বহুখিনি কথা নজৰত ৰাখি বা সেইখিনি কথা চালি জাৰি চাই তেওঁলোকে আগবাঢ়ে আৰু তেনেকুৱা ক্ষেত্ৰত আদিত্য L1ক লৈ সকলোখিনি বিজ্ঞানীয়ে অধিক সতৰ্কতাৰে আগবাঢ়ি এই মিছনটোক লৈ অৱশেষত মিছন তৈয়াৰ কৰি তেওঁলোকে সেই পেলোডৰ পৰা আৰম্ভ কৰি গোটেইখিনি তৈয়াৰ কৰি অৱশেষত উৎক্ষেপণ কৰিছে মহাকাশলৈ এতিয়া আগবাঢ়িছে এটি বিশেষ ঠাইলৈ আমাৰ এই যানখনে স্পেচৰ পৰা আগবাঢ়ি আছে য'ত এই যানখনে গৈ ৰ'বগৈ আৰু সূৰ্যটোক অধিক ভালদৰে অধ্যয়ন কৰিব এয়া আছিল আদিত্য L1 আৰু সম্পৰ্কীয় কিছু কথা আপোনালোকক জনালোঁ কেনে পালে নিশ্চয় জনাব